অসমত যি মিয়া পৰিষদ নামৰ এটা সংগঠন আছে, জাতীয় সংগঠন বুলি কৈ আছে, আৰু সেই সংগঠনে বিগত কালৰ পৰা কিছু কাম কাজ কৰি আছে, মেল মিটিং কৰি আছে, আমি দেখিবই আছোঁ। কিন্তু আমি মিয়া মিউজিয়ামৰ নামত যিটো মিউজিয়াম খোলা হৈছে বুলি গম পালোঁ গোৱালপাৰা জিলাত, এইটো মিয়া বুলি কোনো জনগোষ্ঠী আছে বুলি আমি কোনো মানে বিধানত আমি পোৱা নাই। আমি আজিৰ তাৰিখলৈকে নাজানো যে আমাৰ ইছলাম ধৰ্মাৱলম্বী মানুহৰ মাজত যে মিয়া জনগোষ্ঠী এটা আছে বুলি সেইটো আমি কিন্তু গম পোৱা নাই, আমি তেনেকুৱা নাজানো। আৰু মিয়া পৰিষদে যিটো মিউজিয়াম কৰিছে, মিউজিয়াম আমাৰ দৰকাৰ আছে, ন' ডাউট। আৰু মিউজিয়াম কৰিবলৈ হ'লে আমাৰ চৰকাৰ আছে, চৰকাৰখনে আমাৰ মিউজিয়াম কৰিব লাগে, আৰু চৰকাৰে আমাৰ অসমৰ যিবোৰ ঐতিহ্য আছে, যিবিলাক কৃষ্টি সংস্কৃতিৰ যিবিলাক ঐতিহ্য বস্তু আছে, সেইবিলাক মানে মিউজিয়ামত ৰিজাৰ্ভ কৰি ৰাখিব লাগে, সেইটো দায়িত্ব হ'ল চৰকাৰৰ। কিন্তু আমি ঘৰে ঘৰে যদি কিবা বস্তু আমাৰ ঐতিহ্যপূৰ্ণ কিবা বস্তু যদি আমি ৰাখোঁ, সেইটো আমাৰ অধিকাৰ আছে, আমাৰ সংবিধানে অধিকাৰ দিছে যে আমি পুৰণা কৃষ্টি কলা যদি কোনোবাই ব্যক্তিগতভাৱে নিজৰ নিজৰ ঘৰত ৰাখে, তাত ৰাখিব লগা কোনো আপত্তি থাকিব নোৱাৰে, আৰু এইটো আমাৰ সাংবিধানিক অধিকাৰ আছে। কিন্তু যদি মিয়া জনগোষ্ঠীৰ নামত যদি কোনোবাই মিউজিয়াম খুলিছে, সেইটো বৰ এটা সন্দেহজনক কথা। ইয়াৰ অন্তৰালত নিশ্চয় কোনো ৰাজনৈতিক ষড়যন্ত্ৰ আছে বুলি মই ভাবোঁ। আৰু যি মিয়া পৰিষদৰ সভাপতি মহৰালী মণ্ডল চাহাবে যিটো কথা কৈছে যে আমি অসমৰ বিভিন্ন যিবোৰ জিলা আছে প্ৰতিখন জিলাত আমি মিয়া মিউজিয়াম পাতিম, কিন্তু এইটো অত্যন্ত দুৰ্ভাগ্যজনক কথা হ'ব যে মিয়া কোন জনগোষ্ঠী সেইটো আগত নিৰ্দিষ্ট হ'ব লাগে। আৰু মিয়া জনগোষ্ঠীৰ কাৰণে মিয়া যি পৰিষদ গঠন কৰিছে, সিহঁতক কোনোবাই যে দায়িত্ব দিছে এইটোতো কোনোবাই দিয়া নাই। আমাৰ এই মিয়া যদি জনগোষ্ঠী আছে, সেই বিষয়টো আমাৰ অসমত তেনেধৰণ বা ভাৰতবৰ্ষতে হওক বা অসমতে হওক তেনেধৰণৰ মানে অপেন বিতৰ্ক হ'ব লাগে, আৰু বুদ্ধিজীৱী আছে, শিক্ষাবিদ আছে, সেইসকলৰ লগত বুজিব লাগে। কিন্তু বিগতকালে ইমান বয়স হ'ল আমাৰ, আমি আজিৰ তাৰিখলৈ মিয়া জনগোষ্ঠী বুলি আমি শুনা নাই আৰু দেখাও নাই, এইটো অত্যন্ত দুৰ্ভাগ্যজনক। সেইকাৰণে আমি ভাবোঁ যে এই মিয়া মিউজিয়ামৰ নামত যিটো খেল খেলাই থকা হৈছে, ইয়াৰ অন্তৰ নিশ্চয় কোনো পলিটিকেলি ষড়যন্ত্ৰ আছে, আৰু সেই ষড়যন্ত্ৰৰ বলি হৈ ইহঁতে এইটো কৰি আছে। তাৰ লগে লগে মই এটা কথা মই ভাবি আছোঁ যে চৰকাৰে যি ষ্টেপ লৈছে, আমাৰ মাননীয় মুখ্যমন্ত্ৰী হিচাপে যিটো কথা কৈছে, কথাকাৰ মানে সাংবিধানিকভাৱে ন্যায্যতা আছে বুলি আমি ভাবোঁ। কিন্তু চৰকাৰে এই মিয়া মিউজিয়াম বন্ধ কৰক, সেইটোতো আমাৰ আপত্তি নাই, কিন্তু মিয়া মিউজিয়াম বন্ধ কৰাৰ পিছতেই লগে লগে যে সেই মিয়া যি সংগঠন আছে, মিয়া সংগঠনৰ নেতৃবৃন্দত যে কৰায়ত্ব কৰি আছে আৰু জেহাদিন নামত কৰায়ত্ব কৰি আছে, এইটো এটা সন্দেহজনক, মই ভাবোঁ এইটো এটা সন্দেহজনক, ৰহস্যজনক আছে। ইয়াৰ অন্তৰত যে ৰাজনৈতিক আছে বিলুপ্ত হয়, এইটো আমি অনুধাৱন কৰি আছোঁ, যাৰ কাৰণে আমি অসমবাসী ৰাইজক অন্তত আমি অসমৰ সমগ্ৰ ইছলাম ধৰ্মাৱলম্বী ৰাইজক আমি আহ্বান জনাওঁ যে মিয়া মিউজিয়ামৰ নামত কোনেও যাতে সঁহাৰি নজনায়, আৰু আমাৰ মিয়া মিউজিয়ামৰ কোনো প্ৰয়োজনীয়তা নাই। যিটো সময়ত নেকি আমাৰ শিক্ষাৰ যি অৱস্থা অৱনতি, আমাৰ সংখ্যালঘু জনগোষ্ঠী বিশেষকৈ ধৰ্মীয় আৰু ভাষিক সংখ্যালঘুসকল শিক্ষাত বিস্তৰি হৈ থকা হৈছে, আমি শিক্ষাৰ কাৰণে আমি যি সময়ত আন্দোলন কৰিব লাগে, আমি স্বাস্থ্যৰ কাৰণে, আমি হস্পিটেলৰ কাৰণে যি সময়ত আমি আন্দোলন কৰিব লাগে, চৰকাৰক দাবী জনাব লাগে, সেইটো সময়ত সেইবিলাক বাদ দি এটা ৰাজনৈতিক ষড়যন্ত্ৰ বলি হয় এইটো মিয়া মিউজিয়ামৰ নামত যি এটা মানে বিতৰ্কৰ সৃষ্টি কৰা হৈছে, এইটো এটা দুৰ্ভাগ্যজনক। আমি সেইকাৰণে অসমবাসী ৰাইজ তথা ইছলাম ধৰ্মৱলম্বী ৰাইজক আমি আহ্বান জনাওঁ যে মিয়া মিউজিয়ামৰ আমাৰ কোনো প্ৰয়োজনীয়তা নাই। একেটা সময়ত আমি দাবী জনাওঁ অসম চৰকাৰক যে আমাৰ অসমৰ মিউজিয়াম আমাক লাগে। মিউজিয়াম যিটো বনোৱা হৈছে তাত বিভিন্ন জনগোষ্ঠীৰ মানুহৰ যিবিলাক পুৰণা কৃষ্টিকলা আছে, সাংস্কৃতিক যি আছে, কীৰ্তিচিহ্ন আছে, সেইবিলাক জব কৰি ৰাখিবলৈ লাগে বুলি আমি অসম সংখ্যালঘু সংগ্ৰাম পৰিষদৰ পৰা দাবী জনাওঁ। আমি এইটো কথা এটা অত্যন্ত দুৰ্ভাগ্যজনক কথা যে মিয়া মিউজিয়ামৰ নামত আমাৰ সেই লুংগি বা নাঙল যুঁৱলি এইবিলাক আমি প্ৰিজাৰ্ভ কৰি ৰাখি আমাৰ মিয়া জনগোষ্ঠীৰ কাৰণে আমি কৈ আছোঁ। কিন্তু একেটা সময়ত মাননীয় মুখ্যমন্ত্ৰী, অসমৰ মাননীয় মুখ্যমন্ত্ৰী হিচাপে কৈছে লুংগি বাদে বাকীবিলাক চব আমাৰ অসমীয়াসকলৰ আমাৰ এইবিলাক কৃষ্টিকলা। কিন্তু মই দেখা পাইছোঁ যে লুংগিও কোনো মিয়াৰ সকলোৱে যে ব্যৱহাৰ কৰি থাকে সেইটো নহয়। আমাৰ দক্ষিণ ভাৰতত লুংগিয়ে মানে মূল পোচাক, আমি পাৰ্লিয়ামেণ্টত দেখা পাইছোঁ, পাৰ্লিয়ামেণ্টত সেই লুংগি পিন্ধি মানে সেই লোকসভাৰ সদস্যসকলে পাৰ্লিয়ামেণ্টত গৈ থাকে, আৰু সেই লুংগিৰ নামত আমাক এটা আৰু এটা অৱজোজ দিয়া হৈ আছে এই মিয়া মিউজিয়াম খোলাৰ পিছত যে লুংগি আমাৰ নেকি মিয়াসকলৰ। এইটো আমি কেতিয়াও মানি ল'ব নোৱাৰি যে মুংগি যে মিয়া বুলি কোনো জনগোষ্ঠীয়ে নাই, ইয়াত হয়তো বংগীয় মূলৰ মানুহ আছে, সেইসকলক হয়তো মিয়া বুলি চৰ্চা কৰি বসবাস কৰাসকলক হয়তো মিয়া বুলি এটা
সদায় কৈ থাকা হয়। কিন্তু সেইসকলেও যে খালি লুঙ্গি পরিধান করে, আমার অসমত বিভিন্ন জনগোষ্ঠীর মানুষে মানে গোটেই দিনটো হাট ঘাট বা তেনেকুৱা মানে অফিস আদালত করার পিছত ঘরত গৈ লুঙ্গি পিন্ধি সিহঁত ঘরত ব্যবহার করে থাকে। সেইকাৰণে আমি এইটো এটা আমি একপক্ষীয়ভাবে খালি কলেই নহব যে আমাক এটা সৈমান করার কারণে, আমাক চরচাপুরি অঞ্চলের বা বঙ্গীয় মূলর মুসলমান সকলকে একটা সৈমান করার কারণে যে লুঙ্গির নামত এটা একটা রাজনীতি চলা হয়েছে, এইটো আমি অসমবাসী রাইজক আমি আহ্বান জানাও। এইবিলাক বিতর্কত গৈ আমার অসমের উন্নয়ন ত্বরান্বিত করার ব্যাঘাত যাতে নজন্মায়, আমি এইবিলাক বিতর্ক করে কোনো লাভ নাই। আমি এইবোৰ কাটিগরি হৈ আমি অসমখন কেনেকৈ উন্নয়ন পথত লব পারি, আমি ভাতৃত্ববোধ বজায় রাখব পারি, সেই কারণে আমি সেইটোর কারণে আমি ধাবিত হব লাগে।